এই জেগাডোখৰতে মই গাজৰ কৰোঁ। এই ভেটিটোতে প্ৰত্যেক বছৰে একেটা ভেটিতে কৰোঁ আৰু ইয়াত জাবৰ জোঁথৰ দি ঢাকি ৰাখিছোঁ যাতে ঘাঁহ বনবোৰ নগজে আৰু চাফা কৰিবলৈ সহজ হয়। এতিয়া জাবৰখিনি আঁতৰাই লোৱাৰ পিছত ভালদৰে কোৰ মাৰি ল'ম। গাজৰ খেতি কৰিবলৈ এনেকুৱা ভেটি এটা বনাই ল'ব লাগে। ভেটিটো 1 ফুটমান ওখ হ'লে ভাল হয়, তাতকৈ অলপ কমি গ'লেও একো আপত্তি নাই। পৰাপক্ষত অলপ ওখ ভেটি এটা হ'ব লাগে যাতে পানী জমা নহয়। গাজৰ খেতিৰ কাৰণে মাটিটো পলসুৱা বা বালিয়া হ'ব লাগে। ইয়াত মই কেঁচু সাৰো দিছোঁ, অলপ গোবৰ দিছোঁ আৰু ধানৰ বাকলিও দিয়া আছে আৰু কাঠৰ গুড়িও মিক্স কৰি থোৱা আছে। কোৰ মাৰি হোৱাৰ পিছত এতিয়া মই লাখুটি এডালে এনেকৈ সদায় লো বনাই লওঁ। লাইন লাইনকৈ থাকিব লোকেইটা, প্ৰায় 1 চেণ্টিমিটাৰমান দকৈ বনাওঁ। এই লোকেইটাতে মই গাজৰ গুটিবিলাক দি যাম আৰু এনেকৈ দিলে দেখিবলৈও ধুনীয়া হয়, লাইন লাইন হৈ থাকে বস্তুটো, অলপ পৰিপাটি হয় আৰু দেখিবলৈ। আজি বজাৰৰ পৰা খোলা গুটি নাপালোঁ, সেইটো কাৰণে পেকেটটাকে লৈ আহিলোঁ। মই প্ৰায় খোলা গুটিয়ে দি দিওঁ, সেই খোলা গুটিবোৰ দিলেও হয়। আজি পেকেটকে লৈ আহিলোঁ নোপোৱাৰ কাৰণে। মাটি ভাল হ'লে আপোনাৰ যি গুটি দিলেও গাজৰ ভালেই হয়। আজিকালি আকৌ ঢেৰ জাত ওলাই আছে নহয়, কৰি চাবলৈও মন যায় কেতিয়াবা। এতিয়া এই লোৱে গাজৰ গুটিবোৰ দি যাম, অলপ সেৰেঙাকৈ দি যাম। গাজৰ গুটিবোৰ বৰ সৰু সৰু, ভালকৈ দিবলৈ অসুবিধা হয়, জেগাই জেগাই ডাঠকৈও পৰি যায়। গুটিবোৰ দি হোৱাৰ পিছত আকৌ লাখুটি এডাল লৈ এনেকৈ চব লোকেইটা ঢাকি দিম। গাজৰ গুটিখিনি ঢাক খাই যাব লাগিব। এতিয়া ইয়াৰ মাজে মাজে মই এলাইন এলাইন ধনিয়া দি দিম। একেটা ভেটিতে গাজৰো পাম আৰু ধনিয়াও খাবলৈ পাম। আৰু ধনিয়াখিনি যে দিছোঁ, তাক দিয়াৰ কাৰণে আৰু এটা মোৰ লাভ হ'ব। লাভ কেনেকৈ হ'ব? গাজৰটোতো টাইম ল'ব হ'বলৈ, তাৰ আগতে ধনিয়াখিনি হৈ যাব। সেই ধনিয়াখিনি হৈ যোৱাৰ পিছত ধনিয়াখিনি যেতিয়া উঘালি দিম, তেতিয়া কি হ'ব, সেই উঘালোতে মাটিটো আৰু অলপ ঢিলা হৈ যাব সেই জেগাডোখৰত। তেতিয়া গাজৰকেইটা আৰু বাঢ়িবলৈ সুবিধা হ'ব। ধনিয়া গুটিকেইটা এতিয়া ঢাক খাবলৈ ওপৰে ওপৰে আকৌ এবাৰ গোবৰ অলপ অলপ দি দিম। ধনিয়া গুটিকেইটা ঢাক খাই থাকিব। ঢাক খাই নাথাকিলে আপোনাৰ কি হয়, ৰ'দ পৰিলে শুকাই যাব গুটিবোৰ, এতিয়া জিপটো থাকিব। যেতিয়ালৈকে গাজৰ পুলিবোৰ নোলায় তেতিয়ালৈকে ৰাতিপুৱা এবাৰ হ'লেও পানী দিওঁৱেই ৰেগুলাৰলি, মানে জিপটো লাগে যে। পুলিবোৰ ওলাই যোৱাৰ পিছত মাজে মাজে দি থাকিলেই হৈ গ'ল। শুকাই যোৱা যেন দেখিলে পানী দিলেই হ'ল আৰু। এতিয়া মই পানী ভালকৈ দি দিম। আজি প্ৰথমবাৰৰ কাৰণে হাতেই ড্ৰামটোৱে দি দিছোঁ। পিছত মোৰ ইয়াত আপুনি দেখিছে পাইপবোৰ, স্প্ৰিংকলাৰ লাগি আছে। অট'মেটিক ছুইচ দি দিলে আৰু পানী পাই থাকিব হিচাপৰ পানীকণ। এতিয়া প্ৰায় হৈয়ে গ'ল গুটি দিয়া, আৰু 10 দিনমানৰ ভিতৰত পোখা মাৰিয়ে দিব, পুলিবোৰ চব ওলাই আহিব। তাৰপিছত মই 7-8 মাহমানলৈকে আৰু খাই থাকিম গাজৰ। মাটিৰ ভিতৰতে যদি সোমাই থাকে আৰু আপুনি মাটিটো একো চাফা চিকুণ নকৰে, তাত হাবি হয়, জংঘল হয়, যি হয় হৈ থাকিব লাগিব। তাতে গাজৰখিনি সোমাই থাকিব, গাজৰ গছবোৰ মৰি গ'লেও মৰি যাব লাগিব। যেতিয়া আপোনাক গাজৰ প্ৰয়োজন হয়, মাটিখিনি খান্দি চাব, তাতে গাজৰ পাই যাব, উলিয়াব খাব। উলিয়াই থৈ দিলেহে আপোনাৰ দিন নাযায়। এনেকৈ ভেটিৰ ভিতৰতে যদি সোমাই থাকে আৰু ভেটিটোত যদি পানী জমা নহয়, তেতিয়া আপোনাৰ গাজৰ বহুত দিন ভাল হৈ থাকিব। গাজৰ খেতিৰ বিষয়লৈ আজিলৈ ইমানেই। ধন্যবাদ।